সকলকে নমস্কার। আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ হৈছে আকৌ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি এই ভিডিঅ'টোত ডিছকাছ কৰিবলৈ চেষ্টা কৰিম আমাৰ অসম মাধ্যমিক শিক্ষা পৰিষদ অৰ্থাৎ বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছামৰ ফালৰ পৰা 2024 আৰু 25 বৰ্ষৰ বাবে প্ৰভাইড কৰা আমাৰ একাডেমিক কেলেণ্ডাৰখন। এই ভিডিঅ'টোত আমি একাডেমিক কেলেণ্ডাৰখন পুংখানুপুংখভাৱে ইয়াত ডিছকাছ কৰাৰ লগতে এই বছৰত কেনেকুৱা ধৰণৰ মাৰ্কিং ছিষ্টেম হ'ব, স্পেচিয়েলি এইখন যিহেতুকে আমাৰ বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যনৰ পৰা প্ৰস্তুত কৰি উলিওৱা হৈছে, সেইকাৰণে এইটো কেৱল ক্লাছ আমাৰ 9 আৰু ক্লাছ 10ৰ কাৰণেহে এইখন একাডেমিক কেলেণ্ডাৰ প্ৰস্তুত কৰা হৈছে। যদি আপোনালোকে ইয়াৰ তলৰ শ্ৰেণীৰ একাডেমিক কেলেণ্ডাৰখন বিচাৰিছে তেনেহ'লে ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'টোত সেই একাডেমিক কেলেণ্ডাৰখনো ডিছকাছ কৰিছোঁ। গতিকে আজি মই এই ভিডিঅ'টোত কেৱল ক্লাছ 9 আৰু 10ৰ যিখন একাডেমিক কেলেণ্ডাৰ আছে সেইখন ডিছকাছ কৰিম আৰু ইয়াত কি কিনো কথা সোমাই আছে, পৰীক্ষাৰ মাৰ্কিং ছিষ্টেমৰ পৰা আৰম্ভ কৰি বছৰটোত কিমান দিন ক্লাছ হ'ব, কেনেকুৱা ধৰণৰ কেতিয়া কি ছাবজেক্ট পঢ়োৱা হ'ব, কিবা কিতাপ সলনি হৈছে নেকি, সেই গোটেইখিনি কথা আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম। গতিকে আহকচোন বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু এই 2024-25 বৰ্ষৰ ক্লাছ 9 আৰু 10ৰ কাৰণে যিখন একাডেমিক কেলেণ্ডাৰ প্ৰস্তুত কৰা হৈছে সেইখনত কি কি আছে ন অকণমান জানি ল'বলৈ চেষ্টা কৰোঁ। Hi guys, welcome back to my YouTube channel Coaching Zone. নমস্কাৰ, মোৰ নাম ৰিকেন আৰু এতিয়া আমি আমাৰ এই একাডেমিক কেলেণ্ডাৰখনৰ কিছু কিছু কথা জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে এইখন কোনে নিৰ্মাণ কৰিছে, ইতিমধ্যে কৈছে যে বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছাম এইখন আমাৰ এই বছৰৰ কাৰণে প্ৰস্তুত কৰা হৈছে। এই বছৰৰ কাৰণে ইয়াত লিখি দিছে যে একাডেমিক কেলেণ্ডাৰ 2024-25 ইয়াত দুখন আমাৰ নটিফিকেশ্যনো দিয়া হৈছে বা শুভেচ্ছাবাণী বুলিও ক'ব পাৰে, ইয়াত ছিগনেচাৰ কৰা আছে দুইজনৰে। এইখন টোটেলি অফিচিয়েল, আপোনালোকে চিন্তা কৰিব নালাগে। বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যনৰ ছেক্ৰেটাৰী, বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যনৰ ছেক্ৰেটাৰী দুখন নটিফিকেশ্যন আছে। তাৰপিছত ইয়াৰ তলত নেক্সট পেজটোত আমাৰ ইয়াত মাৰ্কিং ছিষ্টেমখিনি দিয়া আছে। গতিকে আমি এইখিনি কথা ভালকৈ জানিব লাগে, ষ্টুডেণ্টেই হওক টিচাৰেই হওক সকলোৱে জানিব লাগে। সেয়েহে আমি প্ৰথমতে এইখিনি ডিছকাছ কৰি লৈছোঁ। ইয়াত আমাৰ যিটো এক্সামৰ পেটাৰ্ণ হ'ব সেই এক্সামটো এনেকুৱা ধৰণে হ'ব বুলি কৈছে, এক্সামটো তলত দিয়া ধৰণে হ'ব। ইয়াত ক্লাছ 9 আৰু 10ৰ কাৰণে কৈছে, ক্লাছ 9ৰ কাৰণে ইউনিট টেষ্ট দুটা হ'ব, এটা হাফ ইয়েৰলি এক্সাম আৰু এটা এনুৱেল এক্সাম। ঠিক তেনেদৰে ক্লাছ 10ৰ ক্ষেত্ৰত দুটা ইউনিট টেষ্ট, এটা হাফ ইয়েৰলি আৰু এটা প্ৰি বোৰ্ড এক্সামিনেশ্যন, অৰ্থাৎ আমি যিটো টেষ্ট পৰীক্ষা বুলি কওঁ এইকেইটা হ'ব চাৰিটা চাৰিটা পৰীক্ষা। তাৰপিছত আমাৰ ইয়াত ইউনিট টেষ্টৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মাৰ্কটো ডিষ্ট্ৰিবিউচন কৰাই থাকিব সেই বিষয়ে ইয়াত অলপ দিছে। এনেকুৱা ধৰণে কৈছে যে আমাৰ যদি লং এনচাৰ আৰু এছে টাইপ কুৱেশ্যনৰ ক্ষেত্ৰত, ইউনিট টেষ্টৰ ক্ষেত্ৰত কোৱা হৈছে এইটো আমাৰ দুটা কুৱেশ্যন থাকিব, 5 নম্বৰ টোটেল 10 নম্বৰ যাব, তাৰপিছত 2 নম্বৰী কুৱেশ্যন 12টা থাকিব, এইটো এনচাৰ শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন হ'ব, টোটেল 24 নম্বৰ যাব। তাৰপিছত আমাৰ 10 নম্বৰী কুৱেশ্যন থাকিব এটা, তাত 10 নম্বৰ। ঠিক তেনেকৈ আমাৰ 6 নম্বৰী কুৱেশ্যনো থাকিব এটা, ইয়াত 6 নম্বৰ, টোটেল আমাৰ 50 নম্বৰ। এইটো হ'ব ইউনিট টেষ্টৰ পেটাৰ্ণ, দুটা ইউনিট টেষ্ট হ'ব নহয় 9-10ত, সেইটো পেটাৰ্ণ। তাৰপিছত নেক্সট আমাৰ এইফালে আছে আৰু বাকীখিনি, এইখিনি হাফ ইয়েৰলি এক্সাম আৰু এনুৱেল এক্সামৰ কথা আহিল। হাফ ইয়েৰলি এক্সামৰ ক্ষেত্ৰত এনেকুৱা ধৰণে আছে, ছাবজেক্ট বাকীখিনি দিয়া আছে ইয়াত 9 আৰু 10 একে ছাবজেক্টখিনি দিয়া আছে। প্ৰত্যেকখনতে ইয়াত থিউৰিত 90 মাৰ্কছ থাকিব আৰু আই এ মানে হ'ল আমাৰ এইটো যিটো আমাৰ ইণ্টাৰনেল এছেচমেণ্ট আছে সেইটো কথা কৈছে, তাত 10 মাৰ্কছকৈ থাকিব এইখিনি ছাবজেক্টৰ ক্ষেত্ৰতহে। এম আই এলৰ কাৰণে নাই কোৱা, এম আই এল অৰ্থাৎ মাডাৰ ইণ্ডিয়া লেংগুৱেজৰ কাৰণে নাই কোৱা, কিন্তু তলত আছে বেলেগকৈ এইখিনি ছাবজেক্টৰ কাৰণে 90 মাৰ্কছ থিউৰি আৰু 10 মাৰ্কছ আই এ মানে ইণ্টাৰনেল এছেচমেণ্টৰ কাৰণে। এতিয়া তলত এইটো লিখিছে এম আই এলৰ কাৰণে, এম আই এলৰ কাৰণে আমাৰ যিহেতুকে আই নাথাকে অৰ্থাৎ ইণ্টাৰনেল এছেচমেণ্ট নাথাকে, সেয়েহে এনেকুৱা ধৰণে হ'ব আমাৰ ইয়াৰ মাৰ্কটো। 100 নম্বৰ পেপাৰ, লং এনচাৰত থাকিব 30%, শ্বৰ্ট এনচাৰত থাকিব 45%, আৰু ভেৰি শ্বৰ্টত থাকিব 15%, আৰু অবজেক্টিভ টাইপত থাকিব 10%। এইটো হ'ল এম আই এল ছাবজেক্টৰ কাৰণে পেটাৰ্ণ 100 নম্বৰ পেপাৰ এখনত। তাৰপিছত আমাৰ নেক্সট বাকী যিখিনি ছাবজেক্ট আছিলে ইতিমধ্যে ওপৰত যিখিনি পালে
এইখানে সাবজেক্টক এনেকুৱা ধৰণে আছে 50% অফ থিওৰি আৰু 50% অফ আই, এইটো হ'ব অবজেক্টিভ টাইপ কোৱেশ্যন বা এম চি কিউ, আৰু বাকী ডিচেপ্টিভ টাইপত থাকিব 50% থিওৰি আৰু 50% আই অৰ্থাৎ ইণ্টাৰনেল এছেচমেণ্ট। এতিয়া ইয়াত 50% মানে কি হ'ল 90 টোটেল আছিলে আমাৰ 50%টো ইয়াত আহিব 45 মাৰ্কছ আৰু ইয়াত আহিব 45 মাৰ্কছ আমাৰ কুৱেশ্যনৰ ক্ষেত্ৰত, আৰু বাকী 50% এয়া নহয় মানে ইয়াৰ পৰা 5 নম্বৰ আহিব, ইয়াৰ পৰা 5 নম্বৰ আহিব, টোটেলি ইয়াত 50 টু হাণ্ড্ৰেডছৰ পেপাৰ হ'ব। অৰ্থাৎ 45 এম চি কিউ কুৱেশ্যন, 45 লং কুৱেশ্যন আৰু আই অৰ্থাৎ ইণ্টাৰনেল এছেচমেণ্টৰ ক্ষেত্ৰত আহিব আমাৰ টোটেল 5 মাৰ্কছ 5 মাৰ্কছ আৰু 10 মাৰ্কছ হ'ব। ইয়াত 45ৰ কথা কোৱা আছে যে আই অৰ্থাৎ ইণ্টাৰনেল এছেচমেণ্টৰ আৰু 5 মাৰ্কছ আমাৰ এম চি কিউ আহিব, অৰ্থাৎ এম চি কিউ টোটেল 50 হ'ব আৰু ইয়াতো আমাৰ টোটেল 50 হ'ব, কিন্তু থিউৰীৰ পৰা আহিব 45 আৰু বাকীখিনিৰ পৰা 45, এনেকৈ দুইটাতে ভাগ কৰা হৈছে অবজেক্টিভ আৰু ডিচেপ্টিভ টাইপৰ, দুইটাই আমাৰ মেট্ৰিকৰ কাৰণে ছেমেই হ'ব। এইখিনি ইম্পৰ্টেণ্ট বস্তু আছিলে, আপোনালোকে যদি ভালকৈ বুজি নাই পোৱা তেনেকৈ কমেণ্ট ছেকশ্যনত জনাব, তাত মই ভালকৈ একো বুজাই দিবলৈ চেষ্টা কৰিম। তাৰপিছত আমাৰ নেক্সট, এতিয়া ইয়াত ধুনীয়াকৈ এইখিনি কথা কোৱা হৈছে আমাৰ মাৰ্কছটো কেনেকুৱা ধৰণে থাকিব, কেতিয়াৰ পৰা কেতিয়ালৈ চলিব আমাৰ আই মানে ইংলিছৰ ক্ষেত্ৰত স্পকিং ইংলিছৰ ক্ষেত্ৰত মানে স্পকিং ইংলিছ থাকিবতো এপছৰ জৰিয়তে যিটো লোৱা হ'ব আই ইণ্টাৰনেল এছেচমেণ্ট, এইটো এনেকুৱা ধৰণে হ'ব ইয়াত কৈছে। তাৰ ইণ্টাৰনেল এছেচমেণ্টৰ ক্ষেত্ৰত আৰু ইয়াত অকণমান কথা কৈছে, এইখিনি ইমান ইম্পৰ্টেণ্ট নহয়, আপোনালোকে ইমানখিনি আৰু জানিব দৰকাৰ নাই। তাৰপিছত নেক্সট এইফালে কিছু অকণমান দিয়া আছে আকৌ ইয়াত এইখিনি, এইটো আমাৰ যিটো আমাৰ ফাইনেল যিটো এক্সামৰ যিটো ৰিজাল্ট ওলাব সেইটো কেনেকুৱা ধৰণে ওলাব সেইটো ইয়াত কৈছে। কৈছে ইউনিট টেষ্ট মাৰ্ক থাকিব আমাৰ 20%, হাফ ইয়েৰলিৰ পৰা আহিব 30%, আৰু ইয়াত এনুৱেলৰ পৰা আহিব আমাৰ 50%, অৰ্থাৎ 100% হ'ল। এইখিনি আপোনালোকে দেখিছে 20+30 যদি 50 আৰু 50 অৰ্থাৎ 100% মাৰ্কছ, আৰু ইয়াত প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে আমাৰ পাছিং মাৰ্ক হ'ব 30, এইটো হ'ল আমাৰ 9ৰ পৰা 10লৈকে যেতিয়া পাছ কৰাই নিব তেতিয়া এনেকুৱা ধৰণৰ আমাৰ মানে মাৰ্কশ্বিটটো বনোৱা হ'ব। ইয়াত এটা কথা মন কৰিবলগীয়া, এই যিটো আমাৰ এনুৱেল এক্সামৰ মাৰ্কছ আছে তাৰ কিন্তু 40% আহিব, 10 মাৰ্কছ আকৌ গুণোৎসৱৰ পৰা ল'ব, গতিকে আপুনি যদি ধৰক মানে কি হেৰি পালে মানে যিটো পাৰ্চেণ্টেজত কৈছোঁ, যদি আপুনি যদি গুণোৎসৱতো 100% 100 নম্বৰ পাইছে আৰু এনুৱেলতো 100 নম্বৰ পাইছে তেনেহ'লে তাৰ 40 নম্বৰ আহিব এনুৱেলৰ পৰা, আৰু এই যিটো আমাৰ 10% 10 মাৰ্ক আহিব আমাৰ গুণোৎসৱৰ পৰা, টোটেল 50 হ'ল আৰু এইফালে 50, এনেকুৱা ধৰণে আমাৰ নম্বৰখিনি দিয়া হ'ব ফাইনেলত। নেক্সট এইখিনি ইমান ইম্পৰ্টেণ্ট নহয়, গোটেই একাডেমিক কেলেণ্ডাৰখন বহুত ডাঙৰ হয়, ইমান সকলোবোৰ কথা আমি নাজানিলেও হয় বা দৰকাৰ নহয় সকলোবোৰ কথা ষ্টুডেণ্টৰ কাৰণে বা টিচাৰৰ কাৰণে ইমানবোৰ ফ'ল' নকৰিলেও হয়, কাৰণ ইয়াত যিমানখিনি দিয়া থাকে সিমানখিনি ফ'ল' কৰাটো আমাৰ গ্ৰাউণ্ড লেভেলত একেবাৰে পচিবল নহয়। এতিয়া আমাৰ ইয়াত এখন মানে কি অবজাৰ্ভেশ্যন ডে'ৰ হলিডে মানে এখন লিষ্ট দিছে, কেৱল অবজাৰ্ভেশ্যন ডে এখন হলিডে নহয়, অবজাৰ্ভেশ্যন ডে মই গোটেইখিনি দেখাই দিছোঁ, আপোনালোকে এনেবাৰ এইটো যদি স্ক্ৰীন ৰেকৰ্ড ৰাখি ৰাখিব পাৰিব, এই গোটেইখন এখন আমাৰ লিষ্ট অফ অবজাৰ্ভেশ্যন ডে 2024-25ত কি কি উদযাপন কৰিবলগীয়া দিন আছে, এইখিনি বন্ধৰ দিন নহয় কেৱল উদযাপন কৰিবলগীয়া দিন, বিদ্যালয়ত উদযাপন কৰিব লাগিব এই দিনসমূহ, এইখিনি গোটেই 2025ত এইখিনি আছে। তাৰপিছত বাকী আমাৰ হলিডেখিনি আমি তলত যেতিয়া কেলেণ্ডাৰখিনি চাম তেতিয়া পাই যাম। ইয়াত আমাৰ কিছুমান মডেল ৰুটিন দিয়া হয়, সেই মডেল ৰুটিনসমূহ বিদ্যালয়ে ফ'ল' কৰিব পাৰে বা ফ'ল' নকৰিলেও নিজৰ মতে বনাই ল'ব পাৰে। ইয়াত টোটেল নাম্বাৰ অফ ৱৰ্কিং ডেইজ আছে কিমান দিন হ'ব, টোটেল আমাৰ এই বছৰটোত 254 দিন আমাৰ হ'ব ক্লাছে, তাৰপিছত আমাৰ অন্যান্য অবজাৰ্ভেশ্যন ডে আৰু আমাৰ পৰীক্ষা মিলি গোটেইখিনি, আৰু এই বছৰটোত গোটেই 111 দিন বন্ধ আছে, ইয়াত আমাৰ হলিডে আৰু ছানডে লগ লাগি এইখিনি। তাৰপিছত এইখিনি আমাৰ মই কৈছিলোঁ নহয় মডেল ৰুটিন এইখিনি, এতিয়া ইম্পৰ্টেণ্ট এটা ন'টিফিকেশ্যন দিছে, এইটো কিহৰ ওপৰত ন'টিফিকেশ্যন দিছে, আমাৰ যদি স্পকিং ইংলিছৰ আমাৰ এপছ আছে সেইটো কাৰণে দিয়া আছে। তাৰপিছত এইখন হ'ল আমাৰ একাডেমিক কেলেণ্ডাৰ, মেইন যিখন কেলেণ্ডাৰ, ইয়াত আমাৰ এপ্ৰিল মাহত কৈছে কি কি ইয়াত আছে, মই ইমানখিনি নকওঁ আৰু মই এটা বুজাই দিম, বাকীখিনি মহাৰ কাৰণে মই এনেকৈ যাম। ইয়াত আপোনালোকে দেখিব লাগিব যে একাডেমিক কেলেণ্ডাৰৰ এপ্ৰিল মাহৰ ক্ষেত্ৰত আমাৰ ইয়াত নৰ্মেল এখন কেলেণ্ডাৰৰ দৰে হলিডে কেতিয়া হ'ব, এইটো হলিডে, এইটো হলিডে, মই এইকেইটা ৰবিবাৰো পৰিব মাজে মাজে, এই গোটেইখিনি কথা অবজাৰ্ভেশ্যন ডে এনেকৈ লিখাই থাকে, আৰু লগতে ক্লাছটো কেতিয়া কি শিকাব লাগিব এই মাহত সেইখিনি কথা ইয়াত দিয়া থাকে, যেনেকৈ মই ক্লাছ এনেকৈ এছামিছ এনেকৈ পঢ়াব লাগিব এইকেইটা ছাবজেক্ট,
বা ট্ৰেইনৰ ক্ষেত্ৰত এনেকৈ এইখিনি পঢ়াব লাগিব, এইখিনি বস্তু আমাৰ ইয়াত দিয়াই থাকে। আপোনালোকে স্ক্ৰীনশ্বট মাৰি মাৰি ল'ব পাৰিব, পিছত পাই যাব, নহ'লে কমেণ্ট ছেকশ্যনত জনাব, লিংকখিনি প্ৰভাইড কৰাই দিয়া হ'ব। আৰু ইয়াত আমাৰ এই গোটেইখিনি কথা লিখাৰ উপৰি ৱৰ্কিং ডে আৰু আমাৰ টোটেল ডেখিনি লিখাই থাকে। ইয়াত আমাৰ ৱৰ্কিং ডে হ'ব এপ্ৰিলত 22 দিন, আৰু ইয়াত বাকী টোটেল ডে 30 দিনৰ 22 দিন, বাকী আমাৰ 8 দিন বন্ধ বা ছানডে এনেকৈ গুচি যাব। তাৰপিছত নেক্সট আমাৰ মে' মাহত, মে' মাহৰ কাৰণে ঠিক তেনেকৈ ইয়াত দিয়া হৈছে। আৰু ইয়াৰ তলত আমাৰ ৱৰ্কিং ডে আছে 23 আৰু টোটেল ডে আছে আমাৰ 31, বাকী বন্ধ ছানডে এনেকৈ ল'ব লাগি যাব। তাৰপিছত নেক্সট আমাৰ জুন মাহ, জুন মাহৰ ক্ষেত্ৰত কি হৈছে, আমাৰ প্ৰথম যদি ইউনিট টেষ্ট হ'ব সেইটো জুন মাহত আৰম্ভ হ'ব। কোনদিনাৰ পৰা ষ্টাৰ্ট কৰিব দিছে, আমাৰ 22 তাৰিখৰ পৰা ষ্টাৰ্ট কৰিব দিছে, 22 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব। তাৰপিছত আমাৰ ইয়াত এইটো কৈছে ৱৰ্কিং ডে 24, ইয়াত পৰীক্ষা গোটেইখিনি সোমাই থাকিব আৰু বাকী টোটেল ডে 30 হ'ব। তাৰপিছত জুলাই আহিব, জুলাই মাহতো গোটেই মাহটোৱে বন্ধ দিছে, ছামাৰ ভেকেশ্যনৰ গোটেই মাহটোৱে ইয়াত বন্ধ দিয়া হৈছে। ইয়াত কিবা কিবি এক্টিভিটিজ আছে সেইখিনি ইয়াত উল্লেখ কৰিছে, এইবোৰ ইয়াত এনেকুৱা ধৰণে কৰিব লাগিব তলত দিয়া ধৰণে। সেয়েহে ইয়াত মানে ৱৰ্কিং ডে 0 লিখিছে, আৰু আমাৰ ৱৰ্কিং ডে 0 আৰু টোটেল 31 লিখিছে সেইকাৰণে। তাৰপিছত নেক্সট 1 আগষ্ট মাহত, আগষ্ট মাহতো এনেকুৱা ধৰণে দিয়া আছে, আগষ্ট মাহত আমাৰ টোটেল ৱৰ্কিং ডে হ'ব 24 আৰু 31 ডেজ থাকিব। আৰু ইয়াত এনেকুৱা ধৰণে বিভিন্ন আমাৰ কথাখিনি উল্লেখ কৰা আছে, কেতিয়া বন্ধ থাকিব, কি হ'ব কি হ'ব, গোটেইখিনি দিয়া আছে। তাৰপিছত ছেপ্টেম্বৰ মাহ আহিব, এতিয়া ছেপ্টেম্বৰ মাহ, এতিয়া ছেপ্টেম্বৰ মাহত কি হ'ব, আমাৰ হাফ ইয়াৰলি এক্সাম অৰ্থাৎ আমাৰ ছমহীয়া পৰীক্ষাটো আৰম্ভ হৈ যাব। এইটো কিমান তাৰিখৰ পৰা আৰম্ভ কৰিব, 23 অৰ্থাৎ ছেপ্টেম্বৰ 23 পৰা আমাৰ হাফ ইয়েৰ এক্সামিনেশ্যন আৰম্ভ কৰিব দিছে এখন ষ্টেণ্ডাৰ্ড মতে। তাৰপিছত ইয়াত আমাৰ ৱৰ্কিং ডে গৈছে 23 ৱৰ্কিং ডে হ'ব, বাকীখিনি বন্ধ চন্ধ মিলাই যাব। তাৰপিছত আহিব অক্টোবৰ মান্থ, অক্টোবৰ মান্থৰ ক্ষেত্ৰত কি আছে, অক্টোবৰ মান্থৰ ক্ষেত্ৰত এইখিনি দিয়া আছে। তাৰপিছত আমাৰ ইয়াত ৱৰ্কিং ডে হ'ব 21 আৰু টোটেল ডে হ'ব 31, 10 দিন বন্ধ থাকিব কিবা কিবি এনেকৈ মিলাই। তাৰপিছত নৱেম্বৰ মাহত আমাৰ এতিয়া আমাৰ কি হ'ব, ছেকেণ্ড ইউনিট টেষ্ট মানে 3 নম্বৰ পৰীক্ষাটো আৰম্ভ হ'ব। এতিয়া কিমানৰ পৰা আৰম্ভ হ'ব কৈছে, এইটো আমাৰ এইটো 23 নৱেম্বৰ 23 পৰা আৰম্ভ হ'ব আমাৰ নেক্সট ইউনিট টেষ্টটো, অৰ্থাৎ 3 নম্বৰ পৰীক্ষা 2 নম্বৰ ইউনিট টেষ্ট। আৰু ইয়াত আমাৰ কি কৰিছে, এইটো ৱৰ্কিং ডে 24। তাৰপিছত আমাৰ ডিচেম্বৰৰ ক্ষেত্ৰত আমাৰ ইয়াত এনেকুৱা ধৰণে দিয়া আছে, ইয়াত আমাৰ টোটেল ডে আৰু ৱৰ্কিং ডে লিখা আছে, এইটো কৈছে যে ৱৰ্কিং ডে 24 আৰু টোটেল ডে 31। তাৰ নেক্সট আমাৰ জানুৱাৰীত আকৌ আমাৰ ইয়াত কোনো ধৰণৰ পৰীক্ষা নাই, গতিকে ৱৰ্কিং ডে হ'ব 22 আৰু টোটেল ডে 31। নেক্সট ফেব্ৰুৱাৰী মান্থতো কোনো ধৰণৰ পৰীক্ষা ইয়াত দিয়া হোৱা নাই, কেৱল টোটেল ডে আৰু ৱৰ্কিং ডে দিয়া আছে, এইটো 23 ৱৰ্কিং ডে আৰু 28 টোটেল ডে। আকৌ আমাৰ মাৰ্চ মাহত আমাৰ লাষ্ট যিটো এক্সাম সেইটো আৰম্ভ হ'ব, 10ৰ কাৰণে প্ৰি বোৰ্ড আৰু আমাৰ 9ৰ কাৰণে ফাইনেল বা এনুৱেল এক্সামিনেশ্যন আৰম্ভ হ'ব। এইটো কিমানৰ পৰা আৰম্ভ হ'ব গৈছে, ইয়াত 10 তাৰিখৰ পৰা আৰম্ভ হ'ব গৈছে এইটো, তাৰ বাকীখিনি চলিব এনেকৈ। ইয়াতো আমাৰ এনেকৈ দিয়া আছে টোটেল ৱৰ্কিং ডে 24, বাকী টোটেল ডে 31। এইখিনি আছিল আমাৰ একাডেমিক কেলেণ্ডাৰ 2024 আৰু 25 বৰ্ষ ক্লাছ 9 আৰু 10ৰ কাৰণে। এই একাডেমিক কেলেণ্ডাৰখন গোটেই বিদ্যালয়সমূহে ফ'ল' কৰিব লাগিব, এইটো বাধ্যতামূলক। কেৱল ইয়াত যিবোৰ মডেল ৰুটিন বা অন্যান্য কথাসমূহ আছে সেইখিনি বিদ্যালয়ে মিলাই ল'ব পাৰে। বাকী ইয়াৰ যিখিনি কথা আছে, কেতিয়া কি ছাবজেক্ট পঢ়াব লাগিব, পৰীক্ষাৰ পেটাৰ্ণ কেনেকুৱা হ'ব, পাছিং ছিষ্টেম কেনেকুৱা হ'ব, অল এভৰিথিং এই একাডেমিক কেলেণ্ডাৰখনৰ মতে এই 2024-25 বৰ্ষটো চলাই নিবলৈ সকলোৱে মানে কি বাধ্য। সকলো বিদ্যালয় চৰকাৰী হওক বেচৰকাৰী হওক, সকলো বিদ্যালয়ৰ কাৰণে এইটো বাধ্যতামূলক, গতিকে তেওঁলোকে এইখিনি চলাই নিব লাগিব। আপোনালোকে যদি একাডেমিক কেলেণ্ডাৰখনৰ কিবা বুজি নোপোৱা থাকিল, কিবা সহজে থাকিলে আমাৰ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু লগতে আমাৰ ক্লাছ 1ৰ পৰা এতিয়ালৈ ইতিমধ্যে একাডেমিক কেলেণ্ডাৰ আমাৰ ভিডিঅ'ৰ জৰিয়তে প্ৰদান কৰা হৈছে, আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি কিবা ইয়াৰ পৰা ভাল পালে, শিকি কিনে, বা কিবা যদি নাজানিবলগীয়া কথা জানিলে, অৰ্থাৎ নজনা কথা জানিলে, তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।